সারক ফলো করো, মানে যিজন লিডার যিজন আপলাইন তেওঁলোকে ফলো কৰিবলে লব, যিজন ডিস্ট্রিবিউটরে লিডারক ফলো কৰিবলে লব, যিজন লিডারে ফলো আপ কৰিছিলে সেই লিডারজনক যিজন লিডারে ফলো আপ কৰিবলে লব মানে ফলো কৰিবলে লব, তেতিয়াই জানিব সেই লিডারজন এজন পারফেক্ট লিডারত পরিণত হব আর তেওঁ এদিন ডায়মন্ড হব। আপনাদের মূল কথা শুনি আছে? গতিকে আপনাদের এই কথাটো নজর দিয়ক, এজন ডিস্ট্রিবিউটরে যিদিনালৈকে আপলাইনক বা লিডারজনক ফলো আপ কৰিবলে নিশিকে সেই দিনালৈকে আপনি ফলো আপ কৰিব লাগিব। ফলো আপটো সামান্য কথা নহয়, ফলো আপটোই হৈছে অতি কষ্টকৰ এটা বিষয়। যিসকল লিডারে ফলো আপ কৰিব, টিমক ফলো আপ কৰিব, টিমক নতুনকৈ অহা জনক নহয়, অল তেওঁৰ পৰা আৰম্ভ হোৱা, তেওঁৰ পৰা জন্ম হোৱা অল টিম, অল টিমত ডেইলি টিমৰ প্ৰত্যেকজন ব্যক্তিয়ে কি কৰিছে। আজি তেওঁৰ আজি ধৰি লওক এতিয়া শুক্ৰবাৰ, তেওঁ যোৱা বৃহস্পতিবাৰৰ পৰা সুধিব ইনকম আপুনি কিমান কৰিম বুলি ভাবিছে, কিমান ইনকম আহিব, টিমৰ প্ৰত্যেকজন ব্যক্তিৰ লগত যেতিয়া আপুনি এই বিষয়ে নন ষ্টপ প্ৰত্যেকজন ব্যক্তিৰ লগতে কথা পাতিব, প্ৰত্যেকজন ব্যক্তিৰে ব্যৱসায় সংক্ৰান্তত আপুনি এই বিষয়বোৰ তেখেতসকলৰ পৰা আয়ত্ত কৰি থাকিব, সেইটোৱেই হৈছে ফলো আপ। আৰু আপুনি যদি টিমৰ পৰা আঁতৰি থাকে তেতিয়াহ'লে টিম আগবাঢ়িবলৈ কেতিয়াও সুবিধা নাপাব, আৰু সেইটো তেতিয়া প্ৰকৃততে বুজিব লাগিব। টিম আগ নবঢ়া মানেই বুজিব লাগিব আপোনালোকে ফলো আপ কৰিব জনা নাই বা ফলো আপত আপোনালোকৰ হেমাহি। গতিকে ফলো আপেই একদম মেইন বস্তু নেটৱৰ্কৰ, এইটো আপোনালোকে মনত ৰাখিব। গতিকে ফলো আপটো সেইটোৱেই মেইন ফলো আপটো, মেইন ফলো আপটো হ'ল যিকোনো এজন ডিষ্ট্ৰিবিউটৰ মানে লিডাৰজনৰ বা আপলাইনজনৰ যিমান ডিষ্ট্ৰিবিউটৰ আছে সকলো ডিষ্ট্ৰিবিউটৰকে দৈনন্দিন তেখেতৰ কৰ্মৰাজীৰ বিষয়ে, দৈনন্দিন তেখেতৰ লগত এই ব্যৱসায়ৰ বিষয়ে, আৰু তেখেতৰ কিবা প্ৰব্লেম হৈছে যদি ঘৰত গৈ কিবা প্ৰডাক্টৰ নলেজ বা বিজনেছৰ ইনকমৰ কথা বিভিন্ন ক্ষেত্ৰত আপুনি যিমান তেখেতক গাইড দিব সেইটোৱে হৈছে ফলো আপ, আৰু তেতিয়াই টীমটো আগবাঢ়ি আহিব। আৰু যেতিয়ালৈকে আপোনাৰ ডিষ্ট্ৰিবিউটৰে, মই আকৌ কৈছোঁ, যেতিয়ালৈকে আপোনাৰ ডিষ্ট্ৰিবিউটৰে আপোনাক ফলো আপ নকয়, মানে লিডাৰজনক যিদিনালৈকে ডিষ্ট্ৰিবিউটৰজনে ফলো কৰিব লাগে বুলি মনত ভাৱ অনুভৱ নকৰে সেইদিনালৈকে তেওঁ প্ৰকৃততে লিডাৰ হ'বলৈ মানে লিডাৰ কমপ্লিট পাৰফেক্ট লিডাৰ হোৱা নাই বুলি ধৰিব লাগিব। আৰু যিদিনাই আপোনাৰ এজন ডিষ্ট্ৰিবিউটৰ, আপোনাৰ পৰা জন্ম হোৱা এজন লিডাৰ যিদিনাই আপোনাক মানে আপোনাৰ টীমৰ ভিতৰৰ আপোনাক মানে লিডাৰজনক বা আপোনাক, আপুনি ধৰি লৈছোঁ লিডাৰ, আপোনাক ফলো নকৰিব সেইদিনালৈকে ব্যক্তিজন কোনো কাৰণত ডিষ্ট্ৰিবিউটৰজন মানে পাৰফেক্ট নেটৱৰ্কাৰ নহয়। যিদিনাই আপোনাক ফলো কৰিবলৈ ল'ব সেইদিনাই জানিব আপোনাৰ ডিষ্ট্ৰিবিউটৰ সেইজন পাৰফেক্ট নেটৱৰ্কাৰ হ'ব, এদিন ডায়মণ্ড হ'ব, মাষ্ট বি। গতিকে আপোনালোকে ফলো আপ কৰিবলৈ কেতিয়াও নেৰিব, ফলো আপেই নেটৱৰ্ক মাৰ্কেটৰ মেইন পইণ্ট। আৰু ফলো আপ কৰোঁতে কৰোঁতে সেই ডিষ্ট্ৰিবিউটৰজনৰ মাইণ্ডত আপুনি এটা কথা ছেটিং কৰি দিয়ক, সেই ফলো আপুনি ফলো আপ কৰা ডিষ্ট্ৰিবিউটৰে আপোনাক ফলো কৰিছে নাই। যদি আপোনাক ফলো কৰিছে আপুনি জানিব আপুনি ছাকচেছ, আপোনাৰ টিম ছাকচেছ, আপুনি ছাকচেছ। গতিকে ফলো, ফলো আপ আৰু ফলোৱাৰ, আৰু ফলোৱাৰ হ'ব যিজনে আপোনাক ফলো কৰিব মানে তেওঁৱে ফলোৱাৰ। গতিকে আপোনাক ফলো কৰিলেই তেওঁ ফলোৱাৰ হ'ব, আপুনি ফলো আপ কৰক, আপোনাক তেওঁ ফলো কৰিব, ডিষ্ট্ৰিবিউটৰজনে ফলো কৰিব আৰু ডিষ্ট্ৰিবিউটৰজন ফলোৱাৰ হ'ব, তেতিয়াই আপোনাৰ টিম, আপোনাৰ টিম 100% উচ্চতম শিখৰত বগাবলৈ আৰম্ভ কৰিব, মানে ড্ৰিম ৰেংক অতি সোনকালে তেখেতসকল লিডাৰেই পাব, এইটো গেৰাণ্টি। গতিকে আপুনি এটাই শিকাই দিয়ক তেখেতসকলক, আপোনাক যাতে ফলো কৰে, আপুনি ফলো আপ কৰক, আপোনাক ফলো কৰিব। গতিকে মই একেবাৰে সময়টো যিহেতু কম, মই ডাইৰেক্ট ফলো আপতে ধৰিছোঁ, ফলো আপ, ফলো আৰ আৰু
হলো এই তিনিওটা কথা মই ধুনীয়াকে স্পষ্টকে বুজাইছো, মই বিশেষ একো বহলাই নকওঁ, মই অকল ফলোআপটো কি বস্তু এই কথাটো কৈছো, ফলোআপটো সেইটোৱেই আপুনি টীমক যিমান পাৰে গাইড দিব লাগে, যিমান পাৰে টীমৰ সহায় সহযোগ আপুনি নন ষ্টপ তেখেতসকলক দিব লাগে, আৰু দৈনন্দিন প্ৰত্যেকজন লিডাৰকে দৈনন্দিন প্ৰত্যেকজন লিডাৰে কি কৰিছে কি নকৰিছে, তেখেত ক'ত প্ৰগ্ৰেমত আছে, তেখেতে কোন জেগাত প্ৰগ্ৰেম কৰিছে, তেখেতৰ শুক্ৰবাৰে ক্লোজিং কিমান কৰিছে, আমাৰ ক্লোজিং ডেটৰ দিনা ক্লোজিং কিমান কৰিছে, তেখেতে ইনকম কিমান পাইছে, তেখেতক ইনকম আপুনি কেনেধৰণে দিব লাগে সেইটো তেখেতক শিকাই দিয়ক। গতিকে এইখিনি কাম আপোনালোকে কৰি থওক, এইখিনি কাম কৰি থকাটোকে ফলো আপ বুলি কয়, আৰু ফলো আপ যিসকল লিডাৰে কৰি থাকিব সেইসকল লিডাৰো ছাকচেছ, তেখেতসকলৰ টীমৰ ব্যক্তিও ছাকচেছ। গতিকে মই বিশেষ কথা নকওঁ, এই ফলো আপৰ বিভিন্ন নিৰ্দিষ্ট পইণ্টৰ কাৰণে মই এইটো কথা ক'লোঁ। মোৰ পাছতো দুজন ব্যক্তি আৰু আছে, আমাৰ বিজয় শইকীয়া ছাৰ, তেখেতে ডেমনষ্ট্ৰেশ্যন ইন এ মিটিং, প্ৰডাক্ট ডেমনষ্ট্ৰেশ্যন ইন এ মিটিং, তেখেতে প্ৰডাক্টৰ বিষয়ে মিটিঙত কেনেকৈ ক'ব লাগে প্ৰডাক্ট কমপ্লিট প্ৰডাক্টৰ বিষয়ে তেখেতে সেইটো আমাক বক্তব্য আগবঢ়াব, তেখেতক মই ৱেলকাম জনাইছোঁ। আৰু আমাৰ অংকুৰ হাজৰিকা ছাৰ, তেখেতেও আয়ুষ ৱাচ আৰু ইমুনোথিৰ বিষয়ে প্ৰডাক্টৰ বিষয়ে আমাক তেখেতৰ নলেজ বৰ্ণনা কৰিব, গতিকে আমি তেখেতসকলকো দুইজনকে মই ৱেলকাম জনাইছোঁ, আমি সেইখিনিও বক্তব্য শুনিব লাগিব। গতিকে মই মোৰ ফলো আপৰ বিষয়টো টপিকটো ইমানতে সামৰণি মাৰিছোঁ। ধন্যবাদ, জয় হিন্দ, জয় এম আই লাইফষ্টাইল। ৰেৱকাটো ছাৰ শুনি আছে? ৰেৱকান্ত ছাৰ শুনি আছে? ৰেৱকান্ত ছাৰ শুনি আছে? অ হেল্ল' ছাৰ, মোৰ মোবাইলৰ প্ৰব্লেম হৈছিলে। হয় হয়, অ মই এতিয়া কৰি হয় পৰৱৰ্তী কাৰ্যসূচী আপুনি আগবঢ়াব পাৰে। ঠিক আছে, ঠিক আছে, থেংক ইউ ছাৰ। এটা জবৰদস্ত ক্লেপিং হ'ব লাগে ছাৰ, এটা জবৰদস্ত ক্লেপিং, জবৰদস্ত ক্লেপিং হ'ব লাগে। আমি ফলো আপ বহাব লাগিব, মানে আপুনি লিডাৰ হিচাপে ফলো কৰক, ফলো আপ কৰক, আৰু তেখেতলোকে ঠিক আছে। এতিয়া মই মিটিং, তেখেতে সেই সন্দৰ্ভত আমাক আজি বুজাব। ৱেলকাম ছাৰ, বিজয় ছাৰ, ৱেলকাম, ৱেলকাম।